তেওঁক মই সঁচাই বৰ ভাল পাইছিলোঁ তেওঁক লগ পোৱাৰ দিন ধৰি অন্য ল'ৰাৰ লগত সম্পৰ্কত অহাটো দূৰৰ কথা বেলেগ ল'ৰাৰ লগত কথা পাতিও পোৱা নাছিলোঁ কিন্তু তেওঁ মোক বৰ সন্দেহ কৰে লাহে লাহে দিনবোৰ পাৰ হ'ব ধৰিলে এদিন তেওঁ মোক ক'লে যে তেওঁ মোক বিয়া কৰাব খোজে ময়ো যেন এই বাক্যষাৰ শুনিবলৈ ৰৈ আছিলোঁ চাৰি বছৰৰ ভালপোৱা আছিল আমাৰ কিন্তু তেওঁ মোক সেই কেইটা বছৰত যিমান মৰম আদৰ কৰিছিল তাতকৈ বেছি দুখ দিছিল মই যিবোৰ কাম বেয়া পাওঁ তেওঁ যেন সেইবোৰ কৰিহে ভাল পাইছিল কেতিয়াবা কিছুমান ক্ষেত্ৰত মোক তেওঁ হাত উঠাবলৈও কুণ্ঠাবোধ কৰা নাছিল তেতিয়া মোৰ বহুত বেছি দুখ লাগিছিল মা দেউতাই আজিলৈকে হাত উঠোৱা নাই কিন্তু মই ইমানেই অন্ধভক্ত আছিলোঁ পিছত মৰমত কিবা এটা কৈ দিয়াৰ পিছত সকলো পাহৰি যাওঁ দিন পাৰ হৈ যোৱাৰ লগে লগে আমাৰ বিয়া আহি পালেহি তেওঁ মোক কৈছিল যে তেওঁ মোক বিয়া কৰাই নিয়াৰ পিছত কেতিয়াও অশান্তি নকৰে ময়ো যিহ যিহেতু পাগলী তেওঁৰ সকলো কথাত ভুল গুচি যাওঁ বিয়াখনো আমাৰ ভালদৰেই হৈ গ'ল বিয়া হৈ যোৱা এক মাহৰ পিছতেই তেওঁ মোক আগৰ কৰা ব্যৱহাৰ কৰিবলৈ ল'লে কথাই প্ৰতি খং কৰিবলৈ ল'লে মা দেউতাৰ সন্মুখতেই বেয়াকৈ কৈ দিয়ে মোৰ বহুত বেছি দুখ লাগে কিন্তু মই সেইবোৰ প্ৰকাশ কৰিবলৈ মোৰ ওচৰত কোনো নাই মা দেউতাকনো কি বুলি ক'ম মা দেউতাই যিমান যি হ'লেও পুতেককে বিশ্বাস কৰে তেওঁলোকক ক'বলৈ গ'লে আকৌ তেওঁ মোকেই খং কৰিব নতুনকৈ বিয়া হৈছোঁ যিহেতু তেওঁৰ ওচৰত সময় কটাবলৈ বিচৰাটো জানো মোৰ ভুল তেওঁৰ লগত ক'ৰবাত অকণমান সময় অতিবাহিত কৰিবলৈ বৰ মন যায় কিন্তু তেওঁ মোক সেই সুযোগ নিদিয়ে কেৱল তেওঁ মোৰ লগত শাৰীৰিক কামনা পূৰণ কৰিবলৈহে যেন বিয়া কৰালে বিয়া হোৱা তেতিয়া প্ৰায় সাত মাহ হৈছিল সেইদিনা তেওঁ বাথৰুমত সোমাই থাকোঁতে মোবাইলটো বিচনাত থৈ গ'ল হঠাৎ তেওঁ ফোনটো ৰিং হৈ হৈ দুবাৰ কাট খাই গ'ল আকৌ এবাৰ ফোনটো ৰিং হোৱাত মই ৰিচিভ কৰিলোঁ হেল্ল' বুলি ক'লত এজনী ছোৱালীৰ মাত ভাহি আহিল তাই মোৰ মাতটো ভালদৰে শুনি নাপালে তাই ক'লে দেহা ফোনটো উঠাবলৈ ইমান দেৰি লাগেনে তুমি সোনকালে ওলাই আহিবা কালি যোৱা ঠাইত আকৌ যাম ইমান ভাল লাগিল ন কালি ঠিক আছে ৰাখিছোঁ কালি ৰৈ থকা তিনিআলিৰ পৰাই মোক লৈ যাবা মই হতভম্ব হৈ পৰিলোঁ কি শুনিলোঁ এইবোৰ বুকুখন যেন ভাঙি ছিঙি টুকুৰা টুকুৰ হৈ পৰিছে কি কৰোঁ কলৈ যাওঁ তেওঁক মই এইবোৰ কথা সুধিম বুলি ঠিৰাং কৰিলোঁ ৰাতি তেওঁ ঘূৰি অহাৰ পাছত এইবোৰ কথা উলিয়াওঁতেই তেওঁ মোক বহুত কিবা কিবি কৈ গালি দিলে আচলতে তেওঁক মই ইমান বছৰে একো চিনিবই নোৱাৰিলোঁ তেওঁ কোনোপধ্যেই হৈ নাকাঢ়িলে জানিব পাৰিলোঁ ছোৱালীজনীক তেওঁ হেনো দুবছৰৰ পৰা ভাল পাই আছে তাইক হেনো মোক ডিভৰ্চ দি বিয়া কৰাব মোক হেনো তেওঁ আমনি লাগিল মাত শুনিলেই হেনো খং উঠে মোৰো তেওঁৰ মিছা ভাল পোৱাক সঁচা কৰিবলৈ শক্তি আৰু সামৰ্থ নাছিল সেইবাবে নীৰৱে তেওঁৰ ওচৰৰ পৰা মই আঁতৰি অহাৰ সিদ্ধান্ত ললোঁ তেতিয়া মই এটা মাহৰ অন্তঃসত্তা আছিলোঁ ইমান ভাল খবৰটি তেওঁক মই দিব নিবিচাৰিলোঁ কাৰণ তেওঁ মোক নহয় আহিব লগা সন্তানটিৰ বাবে মোক আঁকোৱালি ল'বলৈ বিচাৰিব কিন্তু তেওঁৰ চৰিত্ৰ কেতিয়াও সলনি নহয় ময়ো মোৰ সন্তানৰ গাত এনে এজন দেউতাকৰ ছায়া পৰাটো নিবিচাৰোঁ সিদ্ধান্ত ল'লো যিমান কষ্ট হ'লেও মই সন্তানটো জন্ম দি ডাঙৰ দীঘল কৰিম মোৰ ঘৰৰ মানুহে এই কথাষাৰত মান্তি নহয় হ'লে যদিও পিছলৈ মানি ল'লে ন মাহৰ পিছত মোৰ কোলালৈ এজনী বৰ মৰম লগা পৰি আহিল তাই মুখলৈ চালে এতিয়া মই সকলো পাহৰি যাওঁ তাই মোৰ এতিয়া জীয়াই থকাৰ প্ৰেৰণা বন্ধু বান্ধৱীসকল সময় থাকোঁতে এনে মানুহৰ পৰা আঁতৰি আহক ধন্যবাদ কাহিনীটো শুনি বাৰু আপোনালোকে কেনেকুৱা পালে নিশ্চয় কমেণ্টত জনাব এই কাহিনীটো হৈছে বৰ্তমান সমাজত চলি থকা এটা জীয়া কাহিনী ধন্যবাদ